যিহেতু এটো আমাৰ ফুড প্ৰডাক্ট গতিকে সকলো ক্ষেত্ৰত আমি সিনসিয়ার হ'ব লাগিব আমাৰ মাজলৈ কোনোবা এজন অহাৰ কথা কৈছে আজি বোলে এও অফিচলৈ যায় আৰু কিবা কিবি অলপ তাৰ মুৰটো ভৰাই দিয়া আৰু যেতিয়া মানুহে নিজে অশান্তিত থাকে তেতিয়া আনে শান্তিত থকাটো নিবিচাৰে গতিকে তই নিজৰ ৰাস্তাটো নিজে বিচাৰি ল'ব লাগিব মনটো ইমান উৰুঙা উৰুঙা লগা হৈছে কিয় মই সলনি হৈ গৈছো নেকি জীৱনটো নতুনকৈ চাবলৈ শিকাচোন কাবেৰী শেষ মানেতো শেষ নহয় শেষ মানে নতুনৰ আৰম্ভ উৎপলেতো ঠিকেই কৈছে শেষ মানেইটো আৰু শেষ নহয় মই নতুনকৈ জীৱনটো আৰম্ভ কৰিব নোৱাৰো নেকি মই যে কি ভাবিছো এই সময়ত যে কোনে ফোন কৰিলে আননোন নাম্বাৰ হেল্ল' হেল্ল' ভাগিন ভাগিন কোন ন আপুনি ভাগিন বুলি কৈছো যেতিয়া নিশ্চয় মামাই হম আচৰিত হৈছে নহয় ভাবিছে চাগৈ নাম্বাৰটো ক'ত পালো ইমান দিন মানে বছৰৰ মূৰত কিয় ফোন কৰিছো নহয় জানো চাওক মোৰ কোনো মামা নাই আৰু মোক কোনোবাই এনেকৈ ফোন কৰাটো মই ভাল নাপাওঁ মোক অকলে থাকিবলৈ দিয়ক অইন মানুহে মোক ডিষ্টাৰ্ব কৰাটো মই নিবিচাৰোঁ ফোন ৰাখক ফোন কৰিলে যদি বেয়া পায় তেনেহ'লে ঘৰলৈকে যাব লাগিব অকে বা আহ আকৌ কি হ'ল কিবা হৈছে নেকি নে কোনোবাইতো কিবা ক'লে কোনোবাই কিবা ক'লেই শুনিবলৈ মইতো এতিয়া সৰু ছোৱালী নহয় তই কথাবোৰ এনেকৈ আৰম্ভ কৰিছ কিয় মই কিবা ভুল কৰিলোঁ নেকি ভুল কোনে কৰিছে কিয় কৰিছে সেইবোৰ কথা আহি পৰা নাই মই বেলেগ এটা কথাহে ক'বলৈ আহিছোঁ কবা ভালেই হওক বা বেয়াই হওক আমি একেখন ঘৰলৈকে বিয়া হৈ আহিছোঁ আৰু আৰোহণৰ বিষয়ে সকলো কথা জানিয়েই তই এইখন ঘৰলৈ বিয়া হৈ আহিছোঁ হয় নহয় ক এতিয়া যদি আৰোহণক দেখি তই হতাশ হৈছ বা মোক আৰু অৰুণাভক দেখি যদি তোৰ ঈৰ্ষা হৈছে তেনেহ'লে কিন্তু খুব বেয়া কথা হৈছে আৰু এইবোৰ কথাই এইখন ঘৰলৈ অশান্তি মাতি আনিব পাৰে তই কি কৈছ বা তোৰ সুখ দেখি মই হিংসা কৰিছো সেইবোৰ কথা তই ভাবিলি কেনেকৈ
হে প্রভু, তুমি এবার কি প্রশ্নর সম্মুখীন করাইছা? কথাবোৰ কোৱাৰ কাৰণে তই মোক বেয়া নাপাবি। মনে মনে ভাবি থকাতকৈ কৈ দিয়াই ভাল বুলি ভাবিহে ক'লো, কাৰণ ভৱিষ্যতলৈ যাতে মোক কোনেও দুখ দিব নোৱাৰে। ভাবিছিলাই যেতিয়া, কৈ দিয়া নাছিলা কিয়? বা কথাবোৰ ভাবি চাবি। মামা, তোমালোকে মোক কিয় ডাঙৰ কৰিলা? মা দেউতাৰ মৃত্যুৰ পিছতে মোকো দলিয়াই নিদিলা কিয়? কিয় ডাঙৰ কৰিলা? বাবা কোৱা। দেউতা, মই ওলালোৱে যেতিয়া ইনগ্ৰেশ্যন প্ৰগ্ৰামটোৰ কাৰণে মানুহখিনি মাতিয়ে দিওঁ নেকি? মাতি দিয়ে, অকণমান কাম আগবাঢ়ি থাকিলে ভাল। ঠিক আছে, শুনাচোন, এই কাৰোবাৰ হাতত ঘৰলৈ গৈ চিঠিখিনি পঠিয়াই দিব। মা বা বোৱাৰীহঁতে বা কাবেৰীয়ে কাৰোবাক মাতিবলৈ থাকিব পাৰে। মোৰো কেইবাজনো মানুহ মাতিবলৈ আছে, ইয়ালৈকে চিঠিখিনি পঠিয়াই দিবা। হ'ব দেউতা। শুনা দীপংকৰ, ছাৰ, সকলোবোৰ কাম তুমি নিজেই কৰিবা। একো যাতে প্ৰব্লেম ফেচ কৰিবলগীয়া নহয় সেইটোও মনত ৰাখিবা। আৰু দেউতাৰ ইম্প্ৰেশ্যনৰ কথা আছে, আপুনি কোনো চিন্তাই নকৰিব ছাৰ, মই ঠিক কৰিছোঁ। ভেৰি গুড, ঠিক আছে, মই এতিয়া আহোঁ। ভাল ছাৰ। কামবোৰ সোনকালে কৰি শেষ কৰিব লাগিব। অৰুণাথ ছাৰৰ যিহে খং, কিবা উল্টা পুল্টা হ'লে হৈছে আৰু। নমস্কাৰ নমস্কাৰ বৰুৱা চাহাব। আপুনি, আপোনাৰ চাগে খং চুলিৰ আগ পালেগৈ নহয়নে? মই মোৰ নিজা চৰ্ত থকা হ'লে নাহিলোহেঁতেন, ভাগিনীজনীৰ কাৰণে বেয়া লাগিহে আহিব লগা হ'ল। আপোনাক কি ক'বলগীয়া আছে দুই মিনিটৰ ভিতৰত কওক, আপোনাৰ মতলবটো কি? চিম্পল চিম্পল, অতি চিম্পল। মই দেখোন আপোনাক আগতেই কৈছোঁ, ভাগিনীজনী কেনেকৈ ৰাখি থ'বনে, তাইৰতো এটা ভৱিষ্যত আছে, মন আছে। আৰু এটা শব্দ ক'লে চিকৰটি মাটি উলিয়াই দিম। মই মোৰ ভাই বোৱাৰীক ভালদৰে জানো, ইমানেই যদি মৰম আৰু দায়িত্ব আছিল, ইমান দিনে ক'ত লুকাই আছিল? মোক মানে চুপ থাকক, আৰু কথা নক'ব। মই মোৰ ভাই বোৱাৰীক সুধি আপোনাৰ এগেইনষ্টত কোৰ্টত কেছ দিম। নিশ্চয়। Most welcome. মই মোৰ ভদ্ৰতা সীমা হেৰাই যোৱাৰ আগতে আপুনি ইয়াৰ পৰা ভালে ভালে ওলাই যাওক। ওলাই যাওক, যাওক। ফুকন, ফুকন! ছাৰ, এই মানুহজন কেনেকৈ সোমাবলৈ পালে? এওঁক মই বাহিৰত বাৰে বাৰে বাধা কৈছিলোঁ ছাৰ, সোমাই আহিলেই নহয়। আপুনি ইয়াৰ পৰা ওলাই যাব নে মই মোৰ ল'ৰাক মাতিম? মোৰ ল'ৰাক মাতিলে কিন্তু আপোনাক নিজ ধৰি উলিয়াই দিব। যাম যাম, আপুনি খুব সোনকালে উত্তেজিত হয়। আহিছো, ওলাই যাওক, গেট আউট। কুল কুল বৰুৱা চাহাব, কুল কুল কুল। ছাৰ, আপুনি অকণ ধৈৰ্য ধৰকচোন। মোৰ ভাই বোৱাৰী নতুনকৈ গাৰ্জেন ওলাবলৈ আহিছে, মহা পদ্মাস মানুহ। মই তাৰ আচৰণ দেখিয়ে গম পাইছোঁ কেনেকুৱা মানুহ। মোৰ ভাই বোৱাৰী নতুনকৈ সংসাৰ কৰাৰ সপোন থাকিলে কেতিয়াবাই সেইটো সিদ্ধান্ত ল'লেহেঁতেন। কি কি ক'লা? তোমাৰ কেলকাতাৰ প্ৰগ্ৰামটো কেঞ্চেল হ'ল? বাহ, বঢ়িয়া। হাতত ফ্লাইটৰ টিকেট, গাড়ী আহি বাহিৰত ৰৈ আছে। তাৰ পিছতো কেঞ্চেল কৰিছোঁ জানা? মোক সেইবোৰ একো নালাগে, তোমাৰ প্ৰগ্ৰাম কেঞ্চেল হৈছে, মোৰ ফূৰ্তি লাগিছে বাচ। সঁচাই মানে সঁচাই কৈছা নে তুমি? আরে বাবা, ইয়াত মিছা ক'বলগীয়া কি আছে? মই বাৰু বেছি উৎসাহিত হৈছো নেকি? হেল্ল' হেল্ল' কাবেৰী,
হ্যালো কোয়া কি ভাল লাগিছে কি মানে আমার নতুন কোম্পানি এটা লঞ্চ করিব দুই এদিনতে দাদাই রাতি পয় ফটিজাটো কই থকা হুনা পাইছো মই জানো সকলে নিজা নিজা অতিথিবো মাতিব মইনো কাক মাতি আগতেও কেতিয়াবা এনেকুৱা প্ৰগ্ৰেম থাকিলে মানুহবোৰক মতা হয় মাতিবলৈ কোনোৱেই নাই তাতে তুমিও নাথাকো বুলি কৈছিলা এতিয়া প্ৰগ্ৰেম কেঞ্চেল হ'ব বুলি শুনি ভাল লাগে মোৰ অতিথি আছে আৰু তুমি আহিব লাগিব তুমি মাতিবা মই নাযাম হ'বই নোৱাৰে দৰ্শনাকো ইনভাইট কৰিবা দৰ্শনাক ইনভাইট নকৰিলে তুমি নাহা নেকি কি মই জানোৱেই তুমি তাইক নমতা কৰি নাথাকা হয়নে নহয় কোৱা অ'কে এতিয়া ৰাখিছোঁ মই নগ'লো বুলি এবাৰ দৰ্শনাকো জনাই দিওঁ অ'কে বাই হেল্ল' হেল্ল' উৎপল উৎপল কাটি দিলে ই দৰ্শনাজনী নহয় অনবৰতে উৎপল উৎপল কৰি থাকিবলৈ কিহে পাইছে কেতিয়াবা এনেকুৱা লাজত পেলাম নহয় গম পাই যাব কি হল অর্ণব দেখিছা নে ই মোক কেনেকৈ ঘূৰাই আছে খুড়ী মা মই ইমান দিনৰ পৰা ভাবি থকা দিন এটা আজি আহি পালে কি কোৱা আকৌ দেউতাৰ সৈতে কোম্পানীত জইন কৰাৰ দিনাই ভাবিছিলোঁ কামত জইন কৰিছোঁ যেতিয়া আকৌ এটা নতুন কোম্পানী লঞ্চ কৰিম আৰু সেই ড্ৰিমছটো আজি মোৰ সাকসেস হ'ল yes congratulations thank you ma আৰু পৰহিলে ওপেনিং আছে কুৰি এ লকাৰ কাক কাক মাতিব লগা আছে মাতিব মা তুমিও ইয়াৰ পৰা লৈ ল'বা বাইদেউ চাওকচোন ইমান ধুনীয়া লাগিছে অঁ পাই অৰ্ণৱ মৌচুমী তোমাৰো যদি কাৰোবাক মাতিবলগীয়া আছে মোৰ লগতে ওলোৱা ঠিক আছে নালাগে বাবা মৌচুমী মোৰ লগত যাব মই নোৱাকো কাৰ লগত যাম তুমি ওলোৱা গৈ যোৱা বাইদেউ মই যাওঁ নেকি লগতে যোৱা এইটো আকৌ সুধিবলগীয়া কথা নেকি মৌচুমী যোৱা ঠিক আছে যোৱা মা কেইখনমান কাৰ্ড পূৰ্ণিমা বৌ পূৰ্ণিমাইনো কাক মাতিব কোৱাচোন তুমি হাত মুখ ধুই কিবা এটা খাই লোৱাগৈ ওলাই নাযাবা জানো যাম মা ছাৰ চাইনবোৰ্ডখন আজিয়ে অৰ্ডাৰ কৰি দিবা হয় ছাৰ সৰু সৰু কথা কিন্তু তাতে আনন্দ পোৱা যায় হয় ছাৰ মই জানো আপোনাৰ আনন্দ হ'লে কিয় জানো ক'ব নোৱাৰাকৈ ময়ো আনন্দিত হওঁ ছাৰ সেইকাৰণে তোমাক মই কোম্পানীৰ মেনেজাৰ বুলি নাভাবি পৰিয়ালৰ এজন বুলিয়েই ভাবোঁ থেংক ইউ ছাৰ বাৰু
কার্ড লইছানে লইছো স্যার উদ্বোধনী অনুষ্ঠানত একেবারে ঘরের মানুষখিনি মাতিবা বাকি পার্টির কারণে মানুষখিনি মাতিবা উদ্বোধনী অনুষ্ঠানটো একেবারে মাঙ্গলিক হব লাগিব হব স্যার মই আহো ঠিক আছে স্যার সঁচাকৈ স্যার যে ইমান ভাল মানুষ ডাঙর লড়াটো ভাল হয়ে গেলে স্যারে তে কিমান আনন্দ পাব রক্ষা ইয়াতে যে আছে মই ভাবিছিল কৰবাত গলেই নেকি আজি চিত্ৰহাৰো নাই দেখোন কত বা গল যাওক দে তারোটো ফুৰিবলৈ মন এটা আছে মোৰ আৰু আৰোহণৰ দৰে সকলো হবনে মহে খং কৰিব লাগে মানুহটো কত গল গোটেই ঘৰখন বিচাৰি ঘূৰি ফুৰিছো তেওঁ আহি ইয়াত বহি আছেহি মই আপোনাক বেয়া পাইছো কিয় আবেলি টেবলেটটো মোক কোনে খুৱাই দিব নিজে নিজে খাইছো চৰি আজিৰ পৰা আৰু কেতিয়াও তেনেকুৱা ভুল নহয় হ'ব দিয়ক চিত্ৰহাৰে খুলি দিছে ইমান টান খুলিবই নোৱাৰি অ' তাৰমানে চিত্ৰহাৰ আছিলে আছিলেতো এতিয়া মোৰ কাৰণে চকলেট আনিবলৈ গৈছে আপুনি মোক নামাতিলে কিয় চকলেট আনিবলৈ পইচা লাগিব নহয় সি ক'ত পাব তেনেকে কিয় কৈছে বৌ মই দৰমহা এটা লওঁ নহয় দাদাক চকলেট এটা আনি খুৱাব নোৱাৰিম নে মোৰো খৰচ ক'ত আছে মই দুখীয়া মানুহ সাঁচতীয়া পইচা দুটামান মোৰো খৰচ কৰিবলৈ মন যায় এতিয়া লেকচাৰ মাৰিয়ে থাকিবানে চকলেটটো মোক দিবা অঁ লওক